নমস্কাৰ, মই বেদান্ত কুমাৰ শৰ্মা আৰু নকৈ নোৱাৰো অনুষ্ঠানত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। যোৱা দুদিন ধৰি মই অলপ অসুস্থ থকাৰ বাবে আপোনালোকৰ সন্মুখলৈ আহিব পৰা নাছিলোঁ। কিন্তু অসমত এইবাৰ উপনিৰ্বাচনক লৈ যি ৰাজনৈতিক ধুমুহা আহিছে, আজি ভাবিলোঁ যে ইয়াৰ এক বিশ্লেষণ আগবঢ়োৱা ভাল। কাৰণ আমি যিহেতু কোনো ৰাজনৈতিক দলৰ প্ৰতি কোনো আনুগত্য নাই, ৰাজনৈতিক দলৰ লগত জড়িত নহয়, গতিকে আমাৰ বিশ্লেষণ নিশ্চয় নিৰপেক্ষ হ'ব বুলি মোৰ মনে ধৰে। এতিয়া কথা হ'ল, উপনিৰ্বাচন সাধাৰণতে যিসকল ৰাজনৈতিকভাৱে সচেতন সেই ব্যক্তিসকলে, যিসকল ৰাজনৈতিক দলৰ লগত জড়িত নহয়, ইমান গুৰুত্ব নিদিয়ে। কিন্তু এইবাৰ অসমৰ উপনিৰ্বাচনে এইকাৰণেই গুৰুত্ব পাইছিল যে বিৰোধীসকলে এটা সন্মিলিত মৰ্চা গঠন কৰিছিল। অসম যিটো কংগ্ৰেছৰ নিৰ্দেশত হৈছিল, ইণ্ডিয়া, গতিকে ইয়াত অসম, গতিকে এইবিলাক কংগ্ৰেছৰ। কিন্তু আমাৰ বিৰোধীৰ যিসকল জাতীয়তাবাদী আঞ্চলিকতাবাদী ধজা ওলাই থাকে, সেইসকলে যেন একো বুজিয়েই নাপায়। এতিয়া মোৰ এনেকুৱা লাগিছে, যিসকলে ৰাজনীতি নকৰে, সেইসকল ৰাজনীতি নকৰাসকলে ৰাজনীতি কৰিবই নালাগে। এতিয়া অজিত ভূঞা প্ৰকৃততে তেওঁ ৰাজনীতিক নহয়, লুৰীণ গগৈ ৰাজনৈতিক নহয়, অখিল গগৈ একগৰাকী এক্টিভিষ্ট, গতিকে ৰাজনীতি ৰাজনীতিকেই কৰিব লাগে। এতিয়া ৰাজনীতি নাজানাসকলে, কাৰণ তেওঁলোকৰ নামটোতেই মই গম পাই গৈছোঁ যে অসম, INDIA, এইবিলাক কাৰ নিৰ্দেশ? কংগ্ৰেছৰ নিৰ্দেশ। আৰু যেতিয়া ইণ্ডি এলায়েন্স গঠন হৈছিল, তেতিয়াও ৰাহুল গান্ধীয়ে বাকী দলবিলাকক গুৰুত্ব দিয়াই নাছিল নিৰ্বাচনলৈকে। নিৰ্বাচনৰ পিছত তেখেতে গম পালে, যিহেতু এইবাৰ 99 পালোঁ, যদি এওঁলোকক গুৰুত্ব দিয়া যায় আমি চৰকাৰ কৰিব পাৰিম। কিন্তু কংগ্ৰেছে কোনোদিনেই আৰু চৰকাৰ নিজাববীয়াকৈ গঠন কৰিব নোৱাৰে, সপোনতো ভবা ভুল। 77 পৰা এই অৱস্থা কংগ্ৰেছৰ, গতিকে নিজাকৈ নোৱাৰে। তেওঁলোকে ঐক্যবদ্ধতাৰে যি ঐক্য, বিৰোধী ঐক্য বুলি কয়, সেইটো গঠন কৰিবই লাগিব। কিন্তু এই যিসকল সমাজবাদী দল, RJD, NCP, এই সকলোৱে কংগ্ৰেছক গুৰুত্ব দিছে। কিয় দিছে? কাৰণ কংগ্ৰেছ পেন ইণ্ডিয়াৰ এটা দল, ৰাষ্ট্ৰীয় দল, পুৰণা দল, সেইকাৰণে গুৰুত্ব দিছে। কিন্তু অসমত তেওঁলোকে দি আছিলে, এতিয়া আজিৰ পিছত আকৌ কৈছে আমি বিৰোধী ঐক্য থাকিম। কংগ্ৰেছ নোহোৱাকৈ কিহৰ বিৰোধী ঐক্য? যাৰ গণভিত্তি নাই, অজিত ভূঞা ডাঙৰীয়া বেয়া নাপাব, আপোনাৰ কি গণভিত্তি আছে কওক? আপুনি ভাল বক্তা, ভাল বক্তব্য ৰাখে, হাত চাপৰি বহুত গোটাব পাৰে, কিন্তু আপোনাৰ গণভিত্তি আছে নেকি? নাই, কোনো সমষ্টিত গণভিত্তি নাই। নিজৰ শিৱসাগৰত আপুনি এবাৰ জয়ী হৈ দেখাওকচোন, নাই, নোৱাৰে। লুৰীণজ্যোতি গগৈ কা আন্দোলনৰ সময়ত আপুনি খুব ক'লে নহয়, অসমৰ ৰাইজে বিচাৰিছে, অসমৰ ৰাইজৰ বিচাৰ মতে আমি এটা ৰাজনৈতিক দল গঠন। অসমৰ ৰাইজে আপোনাক দুবাৰকৈ হৰুৱাই পঠাইছে নহয়, 3 হাৰিছে, আপুনি 2 সমষ্টিত উঠিও হাৰিছে। আৰু অখিল গগৈ ডাঙৰীয়া, আপুনি শিৱসাগৰত, আপুনি কিয় শিৱসাগৰ বাছি লৈছে? শিৱসাগৰটো এটা বামপন্থী দলৰ সমষ্টি, ইতিহাসে সেইটোৱেই কয়। তাত RCPIৰ বৰবৰুৱা ডাঙৰীয়া, প্ৰমোদ গগৈ ডাঙৰীয়া, এইসকলেই জিকিছে। ভিগু ফুকন শিৱসাগৰৰ, তাততো যি উঠাৰ সাহস কৰিব নোৱাৰে। কিৰীপ চলিহা তাত উঠাৰ সাহস কৰিব নোৱাৰে। পৰাগধৰ চলিহা তাত উঠাৰ সাহস কৰিব নোৱাৰে, কাৰণ তাত বামপন্থী আদৰ্শৰেই ইমান দিনে সমষ্টিটো আছে, গতিকে আপুনি সমষ্টিটো বাছি লৈছে। তাত কোনো আৰু বেছি কথা ক'বলগীয়া একো নাই। আপোনাৰ এইবাৰৰ বিৰোধী ঐক্যত সফলতা কি জানেনে? CPIML, মাওবাদী এটা ৰাজনৈতিক দল, সেই ৰাজনৈতিক দলৰ এগৰাকী সদস্যক আপোনালোকে, অন্ততঃ আপুনি মটিভেট কৰি দিবলৈ সমৰ্থ হৈছে। ইয়াৰ আগলৈকে CPIML-ক কোনেও ইয়াত গুৰুত্ব নিদিয়ে। CPIM-ৰ প্ৰাৰ্থী বুলি শুনিলেও ঠিক আছে, হেমেন দাস আদি কৰি নৰেন্দ্ৰ দত্ত, এইসকল ব্যক্তি আছিল। কিন্তু এই MLৰ প্ৰাৰ্থী আপোনাৰ সফলতা তাতেই, যিয়ে নহওক। এতিয়া আপোনালোকে কওকচোন, এই যে বিৰোধী ঐক্য এতিয়া যে টেটু ফালি আপোনালোকে চিঞৰি আছে, কংগ্ৰেছে ঐতিহাসিকভাৱে ৰাম ঠগন দিলে, ঐতিহাসিক ৰাম ঠগন নহয়, ৰাম ঠগন ঠগনেই, ঐতিহাসিক বুলি কোনো কথা নাই, সকলো কথাতে ঐতিহাসিক শব্দটো লগাই লাভ নাই। আপোনালোকে আকৌ নীলজ্যোতিৰ 2026 আকৌ যাব, গতিকে শব্দ কওঁতেও কিন্তু শব্দ চয়নটো অলপ সাৱধান হোৱা ভাল, কাৰণ আপোনালোকৰ ৰাজনীতি আমি দেখিছোঁ, গম পাইছোঁ। AIUDFৰ কান্ধত উঠি অজিত দা আপুনি ৰাজ্যসভাত গ'ল,
এতিয়া আপোনাৰ একেবাৰে ধূলিচাত হৈ গ'ল। এই যে বিৰোধী ঐক্যটো আছিল কংগ্ৰেছক বাদ দিটো আপুনি আৰু এবাৰ ৰাজ্যসভাৰ সদস্য হ'ব নোৱাৰে। বহুদিন আগতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা মন্তব্য কৰিছিল এই অসম কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সম্পৰ্কে, 2026ত ভূপেন বৰাই কংগ্ৰেছত বিজেপিত জইন কৰিব এনেকৈ কৈছিল। তেওঁ গুৰুত্ব সহকাৰে কৈছিল নে ধেমেলীয়াকৈ কৈছিল নাজানো, কিন্তু আজি ভূপেন বৰাৰ অৱস্থা 2026লৈ সেই দিনটোৱেই হ'ব যেন মোৰ লাগিছে। এতিয়া আপোনালোকে বিৰোধী ঐক্য যে কৈছে কংগ্ৰেছক বাদ দি বিৰোধী ঐক্য নহয়, কংগ্ৰেছক বাদ দি আপুনি বিৰোধী ঐক্যৰ কথা বাদ দিয়ক, আপোনালোকৰ কোনো বিৰোধী ঐক্য অসম সন্মিলিত মৰ্চা থাকিবই কংগ্ৰেছক বাদ দি, এইচব কথা আৰু আমাক আভুৱা ভাৰি লাভ নাই। এতিয়া আপোনালোকে মোক এটা কথা কওক, ভূপেন বৰা ডাঙৰীয়াই কেইদিনমান আগলৈকে আপোনালোকে যে কৈছিলে আমাৰ পাঁচজনীয়া কমিটি গঠন কৰি দিছে জিতেন্দ্ৰ প্ৰসাদ আহি, তেতিয়া কৈছিল যে ঠিক আছে আপোনালোকৰ এটা সমষ্টি আপোনালোকক দিম, কিন্তু আপোনালোকে এই আঠবাৰকৈ পৰাজিত হোৱা ব্যক্তিগৰাকীক সলনি কৰক। আপোনালোকে আজি কিয় সলনি কৰিছে, এতিয়া কিয় সলনি কৰিছে? এতিয়াতো আপোনালোকৰ মিত্ৰতা নাই, আপোনালোকেতো বিবেক দাসক দিব পাৰিলেহেঁতেন। কংগ্ৰেছে কংগ্ৰেছৰ যদি তেওঁলোকৰ টকাৰ খেলখনত জয়ন্ত বৰাক মাতি নি আসনখন দিলে, আপোনালোকে কিহৰ স্বাৰ্থত লক্ষীকান্ত কৰ্মীক দিলে, বিবেক দাসক কিয় অপমান কৰিলে আপোনালোকে? এইটো ডাঙৰ প্ৰশ্ন। আপোনালোকৰ মাজতো কিন্তু কিবা এটা কোনোবা এজনে চিপৰাং মাৰিছে, এইটো মনত ৰাখিব। এতিয়াও চিপৰাং মাৰিয়ে তেওঁ সফল হৈছে। গতিকে আপোনালোকৰ বিৰোধী ঐক্যৰ কথা কৈ আৰু লাভ নাই, এইবিলাক অসমৰ ৰাইজে একো ভবা নাই। আপোনালোকে মিছামিছি অসমৰ ৰাইজক পণ কৰি, অসমৰ ৰাইজে সকলো দেখিছে, অসমৰ ৰাইজে বিচাৰিছে, এই কথাবিলাক ব্যৱহাৰ নকৰিব। অসমৰ ৰাইজ আমি, আপোনালোক নহয়, আপোনালোক কেইজনমান নেতা হৈ লৈছে, হৈ পেলাই আপোনালোকে নিজৰ মাজতে ভাগ কৰে, এই লিলি হোটেলত চাহ খালে, বিস্কুট খালে, হাত চাপৰি বজালে, এইবিলাকে আপোনালোকে কৰিলে। অসমৰ ৰাইজ ইমান মূৰ্খ নহয়, গতিকে আপোনালোকে যিবিলাক কৰি আছে সেইবিলাক অসমৰ মংগলৰ কাৰণে কৰা নাই। আপোনালোকে যিদিনাই কৈছিলে ৰাষ্ট্ৰীয় দলৰ লগত আমি একতা কৰিছোঁ একমাত্ৰ বিজেপি ঘৰুৱাৰ কাৰণে, আৰে জাতীয়তাবাদী আঞ্চলিকতাবাদী ধ্বজা উৰাই উৰাই আপোনালোকে কংগ্ৰেছৰ দৰে ৰাষ্ট্ৰীয় দলৰ লগত মিত্ৰতা কৰি কি স্বাৰ্থ পূৰণ কৰিব গৈছে আমি সকলোৱে জানো, অসমৰ ৰাইজে সেইবিলাক বুজি পায়। গতিকে আপোনালোকে আমাক আভুৱা ভৰি থাকি লাভ নাই। এতিয়া জয়ন্ত বৰাক কংগ্ৰেছ দলে দিলে, কংগ্ৰেছ দলে দিবই, সেইটো দুদিন আগতেই ঠিক হৈ গৈছে, কাৰণ দিল্লীৰ পৰা যি আহিছিল তেখেতে বাকচ লৈ গুচি গ'ল। গতিকে জয়ন্ত বৰা দুদিন আগতে গুৱাহাটীত আহিছে আৰু আপোনালোকে ইয়াত টেটু ফালি আছে, কাইলৈ 10 বজাত আমি সিদ্ধান্ত ল'ম, কাইলৈ 12 বজাত সিদ্ধান্ত ল'ম। আৰু গৌৰৱ গগৈয়ে জানেই ভূপেন বৰাই যি ক'ব সেইটোতো প্ৰযোজ্য নহয়, মই যিটো ক'ম, যিহেতু ৰাহুল গান্ধীৰ লগত মোৰ ঘনিষ্ঠতা আছে, মই উপদলপতি, মই যিখন প্ৰতিবেদন দিম সেইটোৱে হ'ব, আৰু তেওঁ প্ৰতিবেদন নিদিয়ে, তেওঁৰ মুখৰ প্ৰতিবেদনখনেই প্ৰতিবেদন, সেইকাৰণে সেইটোৱেই হৈছে। নহ'লে আপোনালোকে এইখিনিও নুবুজিলে, য'ত প্ৰাৰ্থী নাই অথচ বিহালীত গৌৰৱ গগৈয়ে প্ৰচেষণ কৰিছে, ৰেলী উলিয়াইছে, তাৰ মানে কি? খালি ঘোষণাটো আহিবলৈ বাকী আছে। মোৰ এতিয়া হাঁহি উঠিছে এইকাৰণে, আপোনালোকে এই বিবেক দাস বোলা মানুহগৰাকীক কিয় বলিকা পাকৰা বনালে? তেখেতক আপোনালোকে ঘোষণা কৰিছিল 8 বাৰ হাৰক 9 বাৰ হাৰক, তেওঁৰ কথা, আপোনালোকৰ কথা, কিন্তু কংগ্ৰেছে আকৌ হস্তক্ষেপ কৰি আপোনালোকে প্ৰাৰ্থীগৰাকীক সলনি কৰক। হাৰি এটা ৰাজনৈতিক দলৰ প্ৰাৰ্থীগৰাকীক কি দিব কি নিদিব সেইটো দল তাৰ আভ্যন্তৰীণ কথা। CPIML-এ আপোনালোকে ঠিক কৰিছে CPIML-ক আমি দিম, ঠিক আছে, CPIML-এ কাক প্ৰাৰ্থী দিব সেইটো CPIML-এ ঠিক কৰিব, কংগ্ৰেছে সেইটোও নিৰ্দেশ দিব। তাৰপিছত আপোনালোকে নীলজ্জৰ দৰে কৈছে কংগ্ৰেছৰ পৰা যেতিয়া এখন এপ্ৰুভেল এটা আহিব তাৰপিছত আমি ঘোষণা কৰিম, এইটো আপোনালোকে দুদিন আগলৈকে কৈ আছিল। এতিয়া গতিকে কংগ্ৰেছৰ বিৰুদ্ধে আপোনালোকে যিমানেই মাত নামাতক একো লাভ নাই, অসমৰ ৰাইজে চব বুজি পাইছে, আপোনালোকৰ স্বৰূপ বুজি পাইছে। আপোনালোকে ৰাজনীতি ত্যাগ কৰি অজিতদা আপুনি সাংবাদিকতাত যাওক, লুৰিণজ্যোতি গগৈ যদি কিবা পাৰা NGO-TNGO খুলি পেলাই কিবা এটা কৰা, কাৰণ ৰাজনীতিত আৰু সম্ভাৱনা নাই, সম্ভাৱনা আছে, তুমি সেই কংগ্ৰেছৰ পদদলিত হ'ব লাগিব, কংগ্ৰেছত অংশগ্ৰহণ কৰি কংগ্ৰেছৰ কেতিয়াবা টিকট চিকট পাই এই শিৱসাগৰ ডিব্ৰুগড় ক'ৰবাত জিকিব পাৰা, সেইবিলাক কংগ্ৰেছৰ, কিন্তু তুমি এই নিজেই এই দল কৰি পেলাই নোৱাৰা আৰু।
আর অখিল গগৈটো অহাবার কি হব গমেই পাইছে। তেওঁটো কয়েই থাকে মাঝে মাঝে মই রাজনীতি কৰিবলৈ আৰু ইচ্ছা নাই, কাৰণ তেওঁ সম্ভাৱনাটো দেখা পাইছে। গতিকে এইবিলাক কথাৰ কাৰণে কৈছোঁ, অসমৰ ৰাইজে বিচাৰিছে, অসমৰ ৰাইজে ৰাজনৈতিক দলো বিচাৰিছিল নহয় কাৰ আন্দোলনৰ পিছত। এই কথাবিলাক আৰু আমাক কৈ পেলাই আভাৱ হৈ নাথাকিব। এতিয়ালৈ ইমানেই, আকৌ পৰৱৰ্তী যিটো তাত মই আৰু এটা বিশ্লেষণ আগবঢ়াম। ধন্যবাদ, শুভৰাত্ৰি।